নমস্কাৰ বন্ধুসকল, আসামিজ হেলথ কেয়াৰত আপোনালোক সকলোকে একবাৰ স্বাগতম জনাইছো। বন্ধুসকল, আমাৰ অসমীয়াত কুৰিতেই বুঢ়ী বুলি এহাৰ কথা আছে নহয়। তো যদি ২০ বছৰতে বুঢ়ী হ'ব নিবিচাৰে তেতিয়া হলে কেটামান খাদ্য নিয়মিত খাব লাগিব। তো বলক জানি লও সেইবোৰ কি কি। বন্ধুসকল, ভিডিঅটো ষ্টাৰ্ট কৰাৰ আগতে প্ৰথমতে এটা লাইক কৰি দিয়ক আৰু পিছত যদি ভিডিঅটো বেয়া লাগে তেতিয়া হলে ডিসলাইক মাৰিব পাৰে। তো বলক ভিডিঅটো ষ্টাৰ্ট কৰো। কিছুমান খাদ্য আছে যিবোৰ আপুনি নিয়মিত খালে আপোনাৰ ছালৰ বয়স কমুৱাৰ লগতে শৰীৰৰ ভিতৰত এনে কিছুমান পৰিৱৰ্তন ঘটে যাৰ ফলত শৰীৰৰ বয়স কমিব। কথাটো শুনি হয়তো আপুনি ভাবিছে খোৱাৰ লগত বয়সৰ কি কথা আছে। আসলতে বহুতো খাদ্যত এনে কিছুমান উপাদান থাকে যেনে ধৰক নিউট্ৰিয়েণ্ট আৰু এণ্টিঅক্সিডেণ্ট, যিয়ে বয়সৰ চাপ কমুৱাৰ লগতে শৰীৰকো সুস্থ ৰাখে। ইয়াৰ উপৰি বহুত জটিল বেমাৰকো দূৰত ৰাখে। তো বলক চাই লওক সেইবোৰ কি কি। নাম্বাৰ 1, বাদাম। শৰীৰক সুস্থ ৰাখিবলৈ উপকাৰী ফেটৰ প্ৰয়োজন হয়, গতিকে নিয়মিত কেইটামান বাদাম খাওক। ইয়াত উপকাৰী ফেটৰ লগতে এণ্টি ইনফ্লেমেটৰী উপাদান থাকে যিয়ে শৰীৰক সুস্থ ৰাখিবলৈ বহুত সহায় কৰে। নাম্বাৰ 2, দৈ। বহুতো গৱেষণাত দেখা গৈছে নিয়মিত দৈ খাব পাৰিলে শৰীৰৰ ভিতৰত প্ৰটিনৰ অভাৱ দূৰ হয়। ইয়াৰ লগতে উপকাৰী বেক্টেৰিয়াৰ মাত্ৰা বাঢ়িবলৈ ধৰে। তাৰ লগতে ৰিবফ্লবিন, ফছফৰাছ, কেলছিয়াম আৰু ভিটামিন B12ৰ মাত্ৰাও বাঢ়িবলৈ ধৰে, যাৰ ফলত শৰীৰৰ বয়স কমে চকুত লগা ধৰণে। ইয়াৰ লগতে শৰীৰত বহু ধৰণৰ বেমাৰ হোৱাৰ আশংকাও কমি যায়। নাম্বাৰ 3, সেউজীয়া শাক পাচলি। বহুতো গৱেষণাত দেখা গৈছে পালেং শাক আৰু কবিৰ পাতত এক ধৰণৰ এণ্টিঅক্সিডেণ্ট থাকে যিয়ে চেলৰ ক্ষয় ৰোধ কৰাৰ লগতে ছাল আৰু শৰীৰৰ বয়স ধৰি ৰখাটো বিশেষ ভূমিকা পালন কৰে। নাম্বাৰ 4, অলিভ অইল। এণ্টিঅক্সিডেণ্ট আৰু এণ্টি ইনফ্লেমেটৰী মনোচেচুৰেটেড ফেটেৰে ভৰপূৰ এই তেলে কেঞ্চাৰ প্ৰতিৰোধ কৰাৰ লগতে বয়স সংক্ৰান্ত বিভিন্ন সমস্যা দূৰ কৰাটো বিশেষ ভূমিকা পালন কৰে। নাম্বাৰ 5, জামুক। ইয়াত প্ৰচুৰ পৰিমাণৰ এণ্টিঅক্সিডেণ্ট থাকে যিয়ে বয়স বঢ়াৰ গতিত বাধা দিয়ে। ইয়াৰ উপৰিও ব্লেকবেৰী আৰু ষ্ট্ৰবেৰীয়ে শৰীৰৰ সাৰ্বিক গঠনৰ উন্নতি ঘটোৱাত বিশেষ ভূমিকা পালন কৰে। গতিকে নিয়মিত যদি এই ফলটো আপুনি খাব পাৰে তেতিয়াহ'লে শৰীৰ আৰু ছালৰ সৌন্দৰ্য বাঢ়িবলৈ ধৰে। নাম্বাৰ 6, আঙুৰ। আঙুৰত এক ধৰণৰ জৈৱিক উপাদান আছে যি আমাৰ হাৰ্টক সুস্থ ৰখাত বিশেষ ভূমিকা পালন কৰে। আপুনি হয়তো জানেই হাৰ্ট সুস্থ থাকিলেহে শৰীৰ সুস্থ থাকিব। গতিকে সুস্থ শৰীৰ পাবলৈ নিয়মিত কেইটামান আঙুৰ নিশ্চয় খাব। নাম্বাৰ 7, গ্ৰীণ টি। নিয়মিত এক কাপ গ্ৰীণ টি পান কৰিলে শৰীৰত প্ৰচুৰ পৰিমাণৰ এণ্টিঅক্সিডেণ্টৰ প্ৰৱেশ ঘটে। আৰু আমি প্ৰায় সকলোৱে জানো যে এণ্টিঅক্সিডেণ্টে কেঞ্চাৰ আৰু হাৰ্টৰ বেমাৰ দূৰ কৰাটো সহায় কৰে। নাম্বাৰ 8, বিলাহী। বিলাহীত লাইক'পেন নামৰ এক ধৰণৰ এণ্টিঅক্সিডেণ্ট থাকে যিয়ে ছালৰ বয়স কমায়। কেৱল সেইটোৱে নহয়, ষ্টমাকৰ পৰাও দূৰত ৰাখে। নাম্বাৰ 9, ফাইবাৰ সমৃদ্ধ খাদ্য। শৰীৰৰ বয়স কমোৱাত এই উপাদানটো বহুত কাৰ্যকৰী। গতিকে শৰীৰক ৰোগমুক্ত ৰাখিবলৈ ডেইলি আপোনাৰ আহাৰত ফাইবাৰ সমৃদ্ধ খাদ্য যেনে ধৰক মটৰ, দালি, অট'মিল আদিৰ নিচিনা ফাইবাৰ সমৃদ্ধ খাদ্য নিশ্চয় ৰাখিব। নাম্বাৰ 10, মাছ। আমি সকলোৱে জানো যে মাছত আছে Omega-3 ফেটি এচিড। এই উপাদানটোৱে শৰীৰৰ বয়স বঢ়াৰ আশংকা কমায়। গতিকে সপ্তাহত এটলিষ্ট দুবাৰ হ'লেও মাছ নিশ্চয় খাব। তো কম বয়সতে যদি বুঢ়ী হ'ব নিবিচাৰে তেতিয়াহ'লে নিয়মিত এইবোৰ খাদ্য নিশ্চয় খাব। তো বন্ধুসকল, আজিলৈ ইমানেই। আশা কৰোঁ ভিডিঅ'টো আপোনাৰ কাৰণে উপকাৰী হ'ব। আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে এটা লাইক কৰি দিব আৰু আপোনাৰ ফেমিলি আৰু ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰি দিব। আৰু যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ভিডিঅ'ৰ তলত থকা ৰঙা ছাবস্ক্ৰাইব বাটনত ক্লিক কৰি চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি লওক। তো আকৌ লগ পাম নেক্সট ভিডিঅ'ৰ সৈতে। তেতিয়ালৈ ষ্টে ব্লেজ, ষ্টে হেল্ডি।